নমস্কাৰ শ্ৰদ্ধাৰসকল আমি সকলোৱে ইতিমধ্যে গম পাইছোঁ যে আমাৰ ভাৰত চৰকাৰে এইট পে' কমিশ্যন অৰ্থাৎ অষ্টম দৰমহা আয়োগক অনুমোদন জনাইছে এতিয়া কথাটো হ'ল এই অষ্টম দৰমহা আয়োগৰ পৰা আমাৰ অসম চৰকাৰৰ শিক্ষক কৰ্মচাৰীসকলে কিমান শতাংশ লাভৱান হ'ব বা কিমান শতাংশ দৰমহা বৃদ্ধি হ'ব অৱশ্যে দৰমহা কিমান শতাংশ বৃদ্ধি হ'ব সেয়া নিৰ্ভৰ কৰিব ফিটমেণ্ট ফেক্টৰৰ ওপৰত যিটো এতিয়াও নিৰ্ধাৰণ কৰা হোৱা নাই শিক্ষাগুৰুসকল আমি পুংখানুপুংখভাৱে চাওঁ আমাৰ এই সঠিক দৰমহা কিমান শতাংশ বৃদ্ধি হ'ব আমি এই ভিডিঅ'টোত এই ফিটমেণ্ট ফেক্টৰ টু পইণ্ট এইট ছিক্স আৰু ওৱান পইণ্ট নাইন এই তিনিওটা ফিটমেণ্ট ফেক্টৰ যোগ কৰি আমাৰ সঠিক দৰমহা কিমান হ'ব তিনিওটা পৃথকে পৃথকে আমি যোগ কৰি চাম আৰু আমি সঠিকভাৱে জানিম যে এই আমাৰ দৰমহা সঠিকভাৱে কিমান বৃদ্ধি হ'ব গতিকে আহকচোন আৰু আমি চাওঁ প্ৰথমতে আমাৰ সঠিক দৰমহা কিমান শতাংশ বৃদ্ধি হ'ব শিক্ষাগুৰুসকল আপোনালোকে দেখিছে এই ইয়াতে যে আপোনাৰ এইটো এইট পে' কমিশ্যন চেলাৰী কেলকুলেটৰ এই কেলকুলেটৰ সহায়ত আমি আমাৰ দৰমহা কিমান শতাংশ বা কিমান বৃদ্ধি হ'ব তাক আমি কেলকুলেট কৰিবলৈ চেষ্টা কৰিম দৰমহা কেলকুলেট কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকৰ ইয়াতে কাৰেণ্ট বেচিক চেলাৰী কাৰেণ্ট বেচিক চেলাৰী আপোনালোকে ইয়াত এড কৰিব লাগিব ঠিক চেলাৰীটো জানিবলৈ হ'লে আপোনালোকৰ পে' শ্লিপটো ডাউনলোড কৰি ল'ব লাগিব মই যিহেতু এজন শিক্ষক মোৰ বেচিক্ছ আপোনাৰ এইটো দেখাই দিছোঁ আপোনালোকক মোৰ এতিয়া এইটো ইয়াতে হৈ আছে ট'টেল এইটো বাইছ হাজাৰ পঞ্চাছ টকা মই ইয়াতে বাইছ হাজাৰ পঞ্চাছ টকাটো লিখি দিছোঁ প্ৰথমতে আমি ফিটমেণ্ট ফেক্টৰ এইটো ইয়াতে আপোনালোকে দেখা পাইছে লিখা আছে টু পইণ্ট এইট ছিক্স আমি প্ৰথমতে ফিটমেণ্ট ফেক্টৰ টু পইণ্ট এইট ছিক্স ধৰি আমি দৰমহাটো হিচাপ কৰি চাবলৈ চেষ্টা কৰিম যিহেতু এইট পে' পে' কমিশ্যন লগাৰ লগে লগে আমাৰ ডি এৰেঞ্চ এলাউন্স মানে যিটো ডি এ আছে আমাৰ সেইটো জিৰ' হৈ যাব গতিকে আমি ইয়াতে ডি এটো কাটি দিছোঁ এতিয়া কেলকুলেট কৰি দিছোঁ কেলকুলেট এতিয়া আপোনালোকে দেখা পাইছে টু পইণ্ট ফিটমেণ্ট ফেক্টৰ দিয়াৰ লগে লগে মোৰ বেছিক মোৰ বেচিক পে' আছিলে আপোনাৰ বাইছ হেজাৰ পঞ্চাছ টকা আৰু ফিটমেণ্ট ফেক্টৰ আমি ধৰিছোঁ টু পইণ্ট এইট ছিক্স আৰু টু পইণ্ট এইট ছিক্স দিয়াৰ লগে লগে আমাৰ এতিয়া বৰ্তমান চেলাৰী হ'ব লাগে এতিয়া আপোনালোকে দেখা পাইছে ছিক্সটি থ্ৰী থাউজেণ্ড ছিক্সটি থ্ৰী ৰুপিচ যিটো আমি ভাবিছোঁ ইমানখিনি নহ'ব চাগে যদিহে টু পইণ্ট এইট ছিক্স হয় তেনেহ'লে ছিক্সটি থ্ৰীট থ্ৰী থাউজেণ্ড ছিক্সটি থ্ৰী ৰুপিচ তাৰ উপৰিও আপোনাৰ অন্যান্য কিছুমান যেনে এলাউন্স থাকে যেনে আপোনাৰ ইয়াতে দেখা পাইছে আপুনি আপোনালোকে দেখিছে এইটো হাউচ ৰেণ্ট বুলি আছে ত' হাউচ ৰেণ্টত আপোনাৰ পোন্ধৰশ ফ'ৰ্টি ফ'ৰ টকা তাৰ উপৰিও আপোনাৰ আপোনালোকৰ ইয়াতে আছে এটা ইয়াতে এইটো আদাৰ্ছ বুলি আছে আডাৰ্ছ এলাউন্স আছে এইটো চাৰিশ আশী টকা আৰু মেডিকেলত আছে আপোনাৰ ছশ টকা এই গোটেইকেইটা ধৰি যদি আমি কওঁ পঁচিছশ টকামান হ'ব পঁচিছশ টকা হ'লে ইয়াতে আপোনাৰ ছিক্সটি থ্ৰী থাউজেণ্ডত আপোনাৰ পঁচিছশ টকা হ'লে আপোনাৰ ছিক্সটি ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিচ হ'ব যদিহে যদিহে আপোনাৰ ট্ৰিটমেণ্ট ফেক্টৰ টু পইণ্ট এইট ছিক্স লাগে গতিকে এতিয়া আমি চাম ফিটমেণ্ট ফেক্টৰ আমি এতিয়া ফিটমেণ্ট ফেক্টৰটো অলপ কমাই চাম যিহেতু আমাৰ এটা আছিলে ফিটমেণ্ট ফেক্টৰ টু বুলি এটা যিহেতু আমাৰ নিউজ চেনেলবিলাক কথা হৈছে গতিকে আমি ফিটমেণ্ট ফেক্টৰ টু ধৰি পিনি আমি হিচাপ কৰি চাম এতিয়া ফিটমেণ্ট ফেক্টৰৰ টু ধৰি পিনি যদি আমি হিচাপ কৰোঁ তেনেহ'লে আপোনালোকে দেখা পাইছে ইয়াতে আমাৰ নতুন চেলাৰী হ'ব আপোনাৰ ফ'ৰ্টি ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড ৰুপিচ চৌৰাল্লিছ হাজাৰ এশ টকা তাৰ উপৰি আমাৰ অন্যান্য এলাউন্সবিলাক ধৰি পিনি আছিলে পঁচিছশ টকা আপোনাৰ হৈ যাব ফৰ্টিছ ফ'ৰ্টিছ ছিক্স থাউজেণ্ড বা ফৰ্টি ছেভেন থাউজেণ্ডমান হৈ যাব তাৰেপৰি আপোনাৰ তাৰ তাৰপিছতে আপোনাৰ এন পি এছৰ বা অন্যান্য ডিডাকশ্যন কৰি পিনি আপোনাৰ ফৰ্টি থ্ৰী থাউজেণ্ডমান বা ফ'ৰ্টি ফ'ৰ থাউজেণ্ডমান আপোনাৰ চেলাৰী একাউণ্টত সোমাব যদিহে আমি ফিটমেণ্ট ফেক্টৰ টু হিচাপত ধৰোঁ আৰু অন্যতা আমাৰ ফিট ফিটমেণ্ট ফেক্টৰ আছিলে ওৱান পইণ্ট নাইন এতিয়া আমি এইটো ওৱান পইণ্ট নাইন হিচাপত ধৰি চাওঁ ওৱান পইণ্ট নাইন হিচাপত যদি আমি ধৰি পিনি কেলকুলেট কৰি চাওঁ তেনেহ'লে আপোনালোকে দেখা পাইছে ওৱান পইণ্ট নাইন যদি আমাৰ চৰকাৰে ফিটমেণ্ট ফেক্টৰ ধৰি দিয়ে তেনেহ'লে আমাৰ চেলেৰি হ'ব স্পেচিয়েলি মোৰ কথা কৈছোঁ মই যিহেতু মোৰ বেছি দিন হোৱা নাই দুবছৰমান হৈছে আপোনালোকৰ যদি বেছিক পে'টো যদি মোতকৈ বেছি হয় তেনেহ'লে আপোনালোকৰ অভিয়াছলি মোতকৈ বেছি হ'ব মানে যিসকলৰ বেছিক পে' বেছি তেখেতলোকৰ চেলেৰি বেছি হ'ব আপোনালোকে এইটো জানে গতিকে মোৰ যিহেতু বেছিক পে' বাইছ হাজাৰ পঞ্চাছ টকা আৰু যদি ওৱান পইণ্ট নাইন ফিটমেণ্ট ফেক্টৰীত ধৰা হয় তেনেহ'লে মোৰ নতুন চেলেৰিটো হ'ব আপোনাৰ এইটো একচল্লিছ হাজাৰ আপোনালোকে দেখা পাইছে আঠশ পঞ্চানব্বৈ টকা তাৰ উপৰি আপোনাৰ যোগ কৰি দিয়ক পঁচিছশ টকা পঁচিছশ টকা যোগ কৰিলে আপোনাৰ হ'ব ধৰি লওক ফৰ্টি ফ'ৰ থাউজেণ্ডমান আপোনাৰ হ'ব বা ফৰ্টি থ্ৰী থাউজেণ্ডমান হ'ব কাটি কুটি আপোনাৰ চল্লিছ হাজাৰমান সোমাব যদিহে ওৱান পইণ্ট নাইন ফিটমেণ্ট ফেক্টৰীত ধৰা হয় গতিকে শিক্ষাগুৰুসকল আপোনালোকে দেখা পালে আমাৰ চেলাৰীটো একজেক্টলি কেনেকৈ কেনেকৈ বৃদ্ধি হ'ব যদিহে টু পাৰ টু ফিটমেণ্ট ফেক্টৰ টু ধৰা হয় তেনেহ'লে আমাৰ চেলেৰি অলপ বেছিকৈ বাঢ়িব যদি ফিটমেণ্ট ফেক্টৰ টু পইণ্ট এইট ছিক্স ধৰে তেনেহ'লেতো আপোনালোকে দেখিলে আমাৰ চেলাৰী কিমানখিনি বৃদ্ধি হ'ব আমি যিমানখিনি গম পাইছোঁ টু পইণ্ট এইট ছিক্স নহ'ব চাগে যিহেতু টু পইণ্ট এইট ছিক্স দিলে বহুত বহুত মানুহক দৰমহা দিবলৈ তাৰ উপৰি পেঞ্চন পেঞ্চন হোল্ডাৰবিলাক আছেই গতিকে যদিও টু পইণ্ট এইট ছিক্স নিদিয়ে বা টু যদিও ফিটমেণ্ট ফেক্টৰী টু পইণ্ট এইট ছিক্স নিদিয়ে টু হিচাপত যদিও ধৰা হয় তেনেহ'লে তেতিয়াও আমাৰ যথেষ্টখিনি দৰমহা বৃদ্ধি হ'ব গতিকে ছাৰ বাইদেউসকল আজি সেই ভিডিঅ'টোত আমাৰ ইমানেই আছিলে গতিকে আপোনালোকেও যদি এইটো নিজেই কেলকুলেট কৰিব বিচাৰে তেনেহ'লে এই কেলকুলেটৰটো আপুনি এনেকৈ ছাৰ্চ কৰিব গুগুলত গুগুলত ছাৰ্চ কৰিব এইট পে' কমিশ্যন চেলাৰী কেলকুলেটৰ আপোনালোকে তাতে ইয়াতে আপোনালোকৰ নিজৰ বেচিক পে'টো ভৰাব ইয়াতে ফিডমেণ্ট ফেক্টৰীও থাকিবই আৰু ইয়াত কেলকুলেট কৰি দিলে তলত আপোনালোকে ইয়াতে চেলাৰীটো দেখা পাব গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে ভিডিঅ'টো যদি কিবা ভুল কটি থাকি গ'ল ক্ষমা কৰিব আৰু ভিডিঅ'টো যদি ভাল লাগিলে চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ